মলনা বদৌদ্দিন আজমলক মলনা নামত কলংক বুলি কৈছিল সেই কথাটো আমি এতিয়াহে উপলব্ধি কৰিব পাৰিছোঁ এজন আলিম হৈ আল্লাহৰ সৃষ্টিক এনেকৈ অপমান কৰাটো নিন্দা কৰাটো সঁচাকৈ নিকৃষ্ট মানসিকতাৰ পৰিচয় দিছে ত্ৰিপুল তালাকৰ নিচিনা এটা গুৰুত্বপূৰ্ণ বিষয়টো মলনা বদৌদ্দিন আজমলৰ কোনো ভূমিকা আমি পাৰ্লামেণ্টত দেখা পোৱা নাই কালি আমাৰ নামনি অসমৰ এক বৃহৎ মাদ্ৰাছা মাৰ্কাজুল মাৰিফ কাৰিয়ানে মাদ্ৰাছা চৰকাৰে যিধৰণে বুলডজাৰ মাৰি ভাঙি দিছে সঁচাকৈ দুৰ্ভাগ্যজনক আৰু নিন্দনীয় আপোনালোকে জানে কিছুদিন পূৰ্বে চৰকাৰে চৰকাৰী মাদ্ৰাছাবোৰ তেওঁলোকৰ নিয়ম নীতিৰ দ্বাৰা বন্ধ কৰিছে এতিয়া বেচৰকাৰী মাদ্ৰাছাবোৰ কি ধৰণে বন্ধ কৰিব পাৰে তাৰ বাবে এটা ষড়যন্ত্ৰত লিপ্ত হৈছে বুলি আমাৰ অনুমান হয় আৰু বেচৰকাৰী মাদ্ৰাছাবোৰ বন্ধ কৰি মুছলমান মানুহক বিশেষকৈ সংখ্যালঘু ছাত্ৰ ছাত্ৰীক বা ল'ৰা ছোৱালীৰ যাতে ভৱিষ্যতে তেওঁলোকৰ শিক্ষাৰ ক্ষেত্ৰত তেওঁলোকক পিছ পেলাই ৰাখিব পাৰে তাৰে এটা বৃহৎ এটা ডাঙৰ ষড়যন্ত্ৰ এই অসম চৰকাৰে বিজেপি চৰকাৰে কৰি আছে তাক আমি তীব্ৰ ভাষাৰে নিন্দা কৰিছোঁ আৰু অসমৰ জনসাধাৰণক জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলোকে এই চৰকাৰৰ এই জনবৃধি নীতিৰ বিৰুদ্ধে আন্দোলন কৰিবলৈ আমি আহ্বান জনাইছোঁ আৰু অসমৰ যিমান সংখ্যালঘু সংখ্যাগুৰু নেতা আছে ৰাজনৈতিক দল নিৰ্বিশেষে সকলোৱে আগুৱাই আহি এই চৰকাৰৰ হিডলাৰী শাসনৰ বিৰুদ্ধে সকলোকে প্ৰতিবাদ কৰিবলৈ আমি আহ্বান জনাইছোঁ হয় এইটো এটা আমাৰো ডাঙৰ সন্দেহ হয় চাওক জিহাদীৰ নামত তেওঁলোকে জানে যে জিহাদীৰ নামত কোনোবাক এৰেষ্ট কৰিব পাৰে বা কোনোবা এক এজন নিৰ্দিষ্ট ব্যক্তিকহে আইনী শাস্তি প্ৰদান কৰিব পাৰে কিন্তু মাদ্ৰাছা ভংগ কৰিলে তেওঁলোকে বিভিন্ন ধৰণৰ আইনী প্ৰক্ৰিয়াৰ বাধাৰ সন্মুখীন হ'ব পাৰে সেইকাৰণে ষড়যন্ত্ৰমূলকভাৱে গাঁৱত কাবাইটেৰ সেই অঞ্চলটো মই নিজে সেই মাদ্ৰাছাত গৈছোঁ সেইটো টাউন কমিটিৰ অধীনত নপৰে আণ্ডাৰত নপৰে সেইটো আপোনাৰ গাঁৱৰ ভিতৰত আৰু গাঁৱৰ ভিতৰত আমি জানো বিল্ডিং কৰোঁতে বা ঘৰ কৰোঁতে কোনো ধৰণৰ চৰকাৰী পাৰ্মিশ্যনৰ প্ৰয়োজন নাই আৰু তাৰে ওচৰত কোনো ৰেচিডেঞ্চিয়েল ঘৰ নাই যে সেই বিল্ডিং ভাঙিলে বেলেগ মানুহৰ কোনো ক্ষতি হ'ব বা জুই লাগিলেও ৰাজহুৱা সম্পত্তি ক্ষতি হ'ব তেনেধৰণৰ কোনো ধৰণৰ তেনেকুৱা পৰিস্থিতি নাই আমি নিজে তাতে গৈ চাই আহিছোঁ ওচৰে পাঁজৰে খালী জেগাত মাদ্ৰাছা আৰু মছজিদ আছে আৰু ইয়াৰ দ্বাৰা আমাৰ অনুমান হয় ভৱিষ্যতে সাম্প্ৰদায়িক পৰিস্থিতিৰ সৃষ্টি কৰাৰ কাৰণে বা অসমৰ সংখ্যালঘু মানুহৰ এটা সাং সাম্প্ৰদায়িক মনোভাৱ সৃষ্টি কৰাৰ কাৰণে তেওঁলোকে আজি মাদ্ৰাছা ভাঙিছে কালি গাঁও অঞ্চলৰ বিল্ডিং থকা আৰ চি চি বিল্ডিঙৰ মছজিদো যে ভাঙি নেপেলাব সেইটো আপুনি আমি নুই কৰিব নোৱাৰোঁ নিশ্চয় তাৰে ওপৰতো আমি যদি এতিয়া সজাগ নহওঁ সকলো মানুহ যদি ইয়াৰ প্ৰতিবাদ নকৰোঁ চৰকাৰে মছজিদ মছজিদো ভাঙি দিব পাৰে বুলি আমাৰ এটা ভাৱ বা অনুমান হয় চাওক এইটো সঁচাকৈ নিন্দনীয় আৰু দুৰ্ভাগ্যজনক কথা মলনা বদৌদ্দিন আজমল ডাঙৰীয়া এজন জ্যেষ্ঠ সাংসদ হয় তেখেতে তিনিবাৰৰ সাংসদ আৰু জমিয়ত ওলামাৰ সভাপতি হয় কালি মাদ্ৰাছা আপোনালোকে জানে কালি নামনি অসমৰ বৃহৎ ডাঙৰ এটা মাদ্ৰাছা ভাঙি দিছে এই ক্ষেত্ৰত বদৌদ্দিন আজমল ডাঙৰীয়াৰ কৰ্তব্য আৰু দায়িত্ব আছিল যে সকলো সংখ্যালঘু বিধায়ক সাংসদ মিলি ইয়াৰ বিৰুদ্ধে কেনেকৈ আমি মাত মাতিব পাৰি বা এই মাদ্ৰাছাবিলাক যে কালি কেৱল কা কাবেডাৰী মাদ্ৰাছা নহয় ইয়াৰ আগতে নগাঁও জিলাত বা বৰপেটা জিলাতো কিছু মাদ্ৰাছা ভাঙিছে চৰকাৰে চৰকাৰৰ এই হিটলাৰী শাসনৰ বিৰুদ্ধে কি ব্যৱস্থা ল'ব পাৰি এই বিষয়ে মৌলনা বদৌদ্দিন আজমলৰ দায়িত্ব আছিল যে সাংসদ আব্দুল খালেক ডাঙৰীয়াক মাতি নি কিবা এটা বুদ্ধি পৰামৰ্শ কৰা বা চিন্তা কৰাৰ কিন্তু সেইটো নকৰি মানুহৰ বৰ্ণক লৈ যি এটা নিকৃষ্ট মন্তব্য আগবঢ়ালে মৌলনা বদৌদ্দিন আজমল ডাঙৰীয়াই জানিব লাগিছিল যে মানুহৰ ৰং কলা হ'বনে বগা হ'ব মানুহৰ উচ্চতা ওখ দীঘল এইবিলাক সকলো বস্তু আল্লাহৰ সৃষ্টি আল্লাহৰ নিৰ্ণয় কৰে এজন আলিম হৈ আল্লাহৰ সৃষ্টিক এনেকৈ অপমান কৰাটো নিন্দা কৰাটো সঁচাকৈ নিকৃষ্ট মানসিকতাৰ পৰিচয় দিছে আৰু ইয়াৰ দ্বাৰাই কিছুদিন পূৰ্বে বা কিছুদিন আগতে আমাৰ বাকবৰৰ সন্মানীয় বিধায়ক শ্বৰমান আলী ডাঙৰীয়াই যে মলনা বদৌদ্দিন আজমলক মলনা নামত কলংক বুলি কৈছিল সেই কথাটো আমি এতিয়াহে উপলব্ধি কৰিব পাৰিছোঁ যে শ্বেৰমান আলী ডাঙৰীয়া সত্য কথা কৈছিল তেওঁ আগতেই গম পাইছিল সেইকাৰণে মলনা বদৌদ্দিন আজমলক মলনা নামত কলংক বুলি কৈছিল আৰু মলনা বদৌদ্দিন আজমল ডাঙৰীয়া আৰু এটা কথা কৈছে কালিৰ ষ্টেটমেণ্টত যে আব্দুল খালেক কোন হয় কোনোদিন আমি দেখা পোৱা নাই পাৰ্লিয়ামেণ্টত আপোনালোকে যদি পাৰ্লিয়ামেণ্টৰ যিটো চৰকাৰী ৱেবছাইট আছে পি আৰ এছ ইণ্ডিয়া ডট অৰ্ক তাতে চাব মলনা বদৌদ্দিন আজমলৰ নাম চাৰ্চ কৰি চাব আৰু সাংসদ আব্দুল খালেক ডাঙৰীয়াৰ নাম চাৰ্চ কৰি চাব যোৱা তিনি বছৰত সাংসদ আব্দুল খালেক ডাঙৰীয়াই নাইণ্টি ওৱান পাৰ্চেণ্টেজ তেখেতে পাৰ্লিয়ামেণ্টত উপস্থিত আছে আৰু মলনা বদৌদ্দিন আজমলে মাত্ৰ ফৰ্টি ফাইভ পাৰ্চেণ্ট সৎ কৰা এশ দিনৰ ভিতৰত পঞ্চল্লিছ দিনহে মলনা বদৌদ্দিন আজমল পাৰ্লিয়ামেণ্টত উপস্থিত আছে আৰু যদি তৰ্কৰ বিষয়ে চায় সাংসদ আব্দুল খালেক নাঙৰে নতুন প্ৰথমবাৰৰ সাংসদ হৈ যোৱা তিনি বছৰত পঞ্চাছটা তৰ্কত যুক্তি তৰ্কত সাংসদৰ মজিয়া সংসদৰ মজিয়াত ভাগ লৈছে তাৰ বিপৰীতে মলনা বদৌদ্দিন আজমলে মাত্ৰ সোতৰটা ডিবেটত ভাগ লৈছে আৰু মলনা বদৌদ্দিন আজমল এজন এটা দলৰ ৰাজনৈতিক দলৰ সভাপতি হয় আৰু তেওঁ একমাত্ৰ সাংসদ সংসদৰ মজিয়াত তেওঁক যিকোনো তৰ্কৰ কাৰণে সময় পায় আৰু ইমান সময় পোৱাৰ পিছতো ত্ৰিপুল তালাকৰ নিচিনা এটা গুৰুত্বপূৰ্ণ বিষয়টো মলনা বদৌদ্দিন আজমলৰ কোনো ভূমিকা আমি পাৰ্লিয়ামেণ্টত দেখা পোৱা নাই তাৰোপৰি যিটো পাৰ্লিয়ামেণ্টৰ এটা প্ৰাইভেট মেম্বাৰছ বিল বিলছ আহে যিটো বা কোনো সংসদে নিজাকে এটা বিল উত্থাপন কৰিব পাৰে সেই ক্ষেত্ৰত আপুনি চাব সাংসদ আব্দুল খালেক নৱৰে নতুন সাংসদ হিচাপে যোৱা তিনি বছৰত চাৰিটা প্ৰাইভেট মেম্বাৰছ বিল উত্থাপন কৰিছে অসমৰ ডি বটাৰ সমস্যা বিলুপ্তি কৰাৰ পৰা আৰম্ভ কৰি নামনি অসমত বা বৰপেটা জিলাত কেন্দ্ৰীয় বিশ্ববিদ্যালয় স্থাপন কৰিব লাগে এনেকুৱা ধৰণৰ চাৰিটা আপোনাৰ প্ৰাইভেট মেম্বাৰছ বিল উত্থাপন কৰিছে কিন্তু মলনা বদৌদ্দিন আজমল ডাঙৰীয়াই যোৱা তেৰ বছৰত সংসদৰ মজিয়াত এটাও ব্যক্তিগত বা প্ৰাইভেট মেম্বাৰছ বিল উত্থাপন কৰা নাই তেওঁলোক মলনা হৈ ইমান ডাঙৰ মিছা কথা ক'ব পাৰে যে সাংসদ আব্দুল খালেক ডাঙৰীয়া পাৰ্লামেণ্টত নাযায় তেওঁ মিছা কথা মলনা হৈ কোৱাটো সঁচাকৈ দুৰ্ভাগ্যজনক আমি জনসাধাৰণক ৰাইজক আমি আহ্বান জনাওঁ আপোনালোকে চৰকাৰী তথ্য উলিয়াওক চৰকাৰী ৱেবছাইট লোকসভাৰ ৱেবছাইটত গৈ চেক কৰক কোনে কিমান পাৰ্চেণ্টেজ লোকসভাৰ মজিয়াত উত্থাপন উপস্থিত আছে বা কাৰ কি পাৰ্ফৰ্মেঞ্চ আছে আৰু মলনা বদৌদিন আজমল ডাঙৰীয়াই খালেক ডাঙৰীয়াই বিৰোধ কৰাটো স্বাভাৱিক আজি দুই তিনিদিন হ'ল আপোনালোকে চাব পাৰিব খালেক ডাঙৰীৰ বিৰুদ্ধে কোনে মাত মাতি আছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তেওঁৰ বিৰুদ্ধে মাত মাতি আছে পিজু হাজৰিকা মাত মাতি আছে জয়ন্ত মল্লই মাত মাতি আছে তো পিজু চাৰুকীয়া জয়ন্ত মল্ল আৰু হিমন্ত বিশ্ব শৰ্মাৰ একে শাৰীত থিয় হোৱাৰ কাৰণে সদায় চেষ্টা কৰে মলনা বদৌদ্দিন আজমলে তেওঁৰ এটাই উদ্দেশ্য কেনেকৈ হিমন্ত হিমন্ত বিশ্ব শৰ্মাৰ প্ৰিয় পাত্ৰ হ'ব পাৰে আৰু হিমন্ত বিশ্ব শৰ্মাৰ প্ৰিয় পাত্ৰ হোৱাৰ কাৰণে মলনা বদৌদ্দিন আজমল ডাঙৰে আব্দুল খালেক ডাঙৰৰ ওপৰত এনেকৈ নিকৃষ্ট মন্তব্য আগবঢ়াইছে আৰু মিছা অভিযোগ আনিছে